যিসকলে এই শ্ৰম কাৰ্ড বনাই লৈছে আৰু ভাবি আছে যে প্রতিমাহে তিনি হাজাৰ টকা পাম বুলি স্পেচিয়েলি সেইসকল ব্যক্তিৰ কাৰণে এই ভিডিঅ'টো বনোৱা হৈছে কিয়নো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক ডিটেইলছত জনাম একচুৱেলি আপুনি প্রতিমাহে তিনি হাজাৰ টকা পাবনে আৰু যদি পায় কি কি প্রচেছ থাকিব গতিকে আহক ডিটেইলছত জানি লওঁ ডিটেইলছত জানিবলৈ আপোনাক ই শ্ৰমৰ অফিচিয়েল ৱেবচাইটত আহিব লাগিব অফিচিয়েল ৱেবছাইটত অহাৰ পিছত ইয়াতে এটা অপশ্যন পাব ফৰ পেঞ্চন অফ থ্ৰী থাউজেণ্ড পাৰ মান্থ ৰেজিষ্টাৰ অন মানধন ডট ইন এইটো লিংকত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত লিংকটোৱে আপোনাক পি এম এছ ৱাই এম অৰ্থাৎ প্ৰধানমন্ত্ৰী শ্ৰম য়োগী মানধন যোজনাৰ যিটো অফিচিয়েল ৱেবচাইট আছে অফিচিয়েল ৱেবচাইট লৈ আপোনাক লৈ আহিব ইয়াৰ পৰা আপুনি কি বুজি পালে যে প্রতি মাসে তিন হাজার টাকা আপনার প্রধানমন্ত্রী শ্রম ইয়গী মানধন যোজনারপ্লাই করব করিব আহক এতিয়া পি এম এস ওয়াই এম অর্থাৎ প্রধানমন্ত্রী শ্রম ইয়োগী মানধন যোজনার বিষয়ে অল্প ডিটেইলস জানলেও আপনি ডিটেইলস জনার পিছত আপনি নিজে ডিসাইড পারিব যে আপনার একচুয়ালি এইটো এই স্কিমত এপ্লাই করার প্রয়োজন আছে নাই পি এম এছ ৱাই এম অৰ্থাৎ প্ৰধানমন্ত্ৰী শ্ৰময়োগী মানধন যোজনা হৈছে এটা চেণ্ট্ৰেল গভাৰ্মেণ্টৰ স্কীম যিটো ফেব্ৰুৱাৰী মাহৰ দুই হাজাৰ ঊনৈছ চনত আনঅৰগেনাইজড ৱাৰ্কাৰসকলৰ কাৰণে লঞ্চ কৰিছিল ইয়াৰ পৰা আপুনি বুজি পালে যে প্ৰধানমন্ত্ৰী শ্ৰময়োগী মানধন যোজনাটো আগৰে পৰা চলি আছিল কিয়নো এই শ্রম কাৰ্ড ৰিচেণ্টলি লঞ্চ কৰিছে দুই হাজাৰ একৈছৰ আগষ্ট মাহত লঞ্চ কৰিছে কিন্তু প্ৰধানমন্ত্ৰী শ্ৰম য়োগী যোজনা যিটো আছে দুহেজাৰ ঊনৈছৰ পৰা চলি আছে ইয়াৰ বাহিৰেও মন ধন যোজনাৰ অফিচিয়েল ৱেবছাইটত যদি আপুনি লক্ষ্য কৰে ছেম ৰিলেটেড এনেকুৱা ধৰণৰ আঁচনিও আছে যেনেকুৱা আছে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা নেশ্যনেল পেঞ্চন স্কীম এইবিলাক হৈছে ছেম ৰিলেটেড একো একোটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কীম ইয়াতে আপুনি পৰ্টেলত যদি চাই বাকী দুটা স্কীমৰ তুলনাত প্ৰধানমন্ত্ৰী শ্ৰময়োগী মানধন যোজনাৰ ৰেজিষ্ট্ৰেশ্যন বেছি হৈছে অলপ কেইদিনৰ ভিতৰতে বহুত মানুহে ৰেজিষ্ট্ৰেশ্যন কৰি আছে একচুৱেলি ইশ্ৰম পৰ্টেলৰ জৰিয়তে এই স্কীমটো চৰকাৰে এতিয়া প্ৰমট কৰি আছে এতিয়া আহক স্কীমটোৰ অলপ সুবিধা আৰু অসুবিধাৰ বিষয়ে জানিলেও ইয়াৰে প্ৰথম সুবিধাটো হৈছে যে আপুনি তিনি হাজাৰ টকা প্রতিমাহে পেঞ্চন পাব কেতিয়া পাব যেতিয়া আপোনাৰ ষাঠি বছৰ বয়স হ'ব ঠিক আছে ষাঠি বছৰ বয়সৰ পিছত যদি আপোনাৰ মৃত্যু হয় সেই সময়ত আপোনাৰ ৱাইফে ফিফটি পাৰ্চেণ্ট এজ এ পেঞ্চন হিচাপে পাব ফিফটি ফিফটি পাৰ্চেণ্ট হৈ যাব আপোনাৰ ডেৰ হাজাৰ টকা ৱাইফে পাব কিন্তু ইয়াতে ল'ৰা ছোৱালীয়ে পেঞ্চন নাপাব এইটো হৈছে ইয়াৰে এটা ডিচএডভানটেজ পিছত আহিল এলিজিবিলিটি ক্রাইটেরিয়া অর্থাৎ কোনে কোনে এপ্লাই করব পাব এপ্লাই করবলে আপনি আন ওয়ার্কার হব ইয়াতে আন অর্গেনাইজড ওয়ার্কার বলে ফুটপাথ দোকানি ইটা ভাটাত কাম করা শ্রমিক রিক্সা চালক ভূমিহীন শ্রমিক কৃষি শ্রমিক রাজমিস্ত্রি কাঠ মিস্ত্রি এনেকা ধরনের যিসকলে আন ওয়ার্কার অসংগঠিত ক্ষেত্রত কাম করে আছে সেইসকলে এপ্লাই করব ইয়াতে আৰু এটা কথা কৈ থৈছোঁ যে আপোনাৰ শ্ৰমিক কাৰ্ড থাকক বা নাথাকক আপুনি এপ্লাই কৰিব পাৰিব মই আগতে আপোনালোকক কৈছোঁ এইটো ইশ্ৰম কাৰ্ড অহাৰ আগৰে পৰা এই আঁচনিটো চলি আছে গতিকে আপোনাৰ ইশ্ৰম কাৰ্ড থাকিলেও আপুনি এপ্লাই কৰিব পাৰিব নাথাকিলেও এপ্লাই কৰিব পাৰিব ইয়াতে কোনো ধৰণৰ প্ৰব্লেম নাই তাৰপিছত আপোনাৰ এজটো এইটিনৰ পৰা ফৰ্টিৰ ভিতৰত হ'ব লাগিব সেই হিচাপত আপোনাক কণ্ট্ৰিবিউশ্যন কৰিব লাগিব অৰ্থাৎ মাহেকী আপোনাক জমা থ'ব লাগিব মই আগলৈ আপোনালোকক জনাম তাৰপিছত তৃতীয়তে দিয়া আছে আপোনাৰ ইনকাম প্ৰতি মাহত পোন্ধৰ হাজাৰৰ ভিতৰত হ'ব লাগিব পোন্ধৰ হাজাৰতকৈ যদি বেছি হয় সেই সময়ত আপুনি এইটো স্কীমৰ বাবে এপ্লাই কৰিব নোৱাৰে ঠিক আছে তাৰপিছত ইয়াতে দিয়া আছে কোনে কোনে এপ্লাই কৰিব নোৱাৰিব যেনেকুৱা বিভিন্ন ধৰণৰ অৰ্গেনাইজ ছেক্টৰ আছে সংগঠিত ক্ষেত্ৰৰ মেম্বাৰ যেনে ই পি এফ অ' এন পি এছ ই চি আই এছৰ যদি মেম্বাৰ হয় সেই সময়ত আপুনি এপ্লাই কৰিব নোৱাৰিব দুই নম্বৰত আপুনি ইনকাম টেক্স পেয়াৰ হ'ব নালাগিব যদি ইনকাম টেক্স পেয়াৰ হয় তেতিয়াহ'লে এইটো স্কীমত আপুনি এপ্লাই কৰিব নোৱাৰিব ডকুমেণ্টছ ইয়াতে আধাৰ কাৰ্ড আৰু এটা ছেভিং বেংক বেংক একাউণ্ট থাকিলে আপুনি এপ্লাই কৰিব পাৰিব এতিয়া প্ৰশ্ন হ'ল যদি আপুনি কিবা কাৰণত যিকোনো মুহূৰ্ততে স্কীমটো কেনচেল কৰিব বিচাৰে বা আপুনি ওলাই আহিব বিচাৰে কি কি ৰুলচ এণ্ড ৰেগুলেশ্যন থাকিব আহক জানি লওক ইয়াতে অফিচিয়েল ন'টিফিকেশ্যন মতে আপুনি যদি দহ বছৰৰ আগতে জইনিঙৰ পৰা ষ্টাৰ্ট কৰি দহ বছৰৰ ভিতৰত যদি আপুনি স্কীমটো কেঞ্চেল কৰে সেই সময়ত আপুনি যিখিনি টম টকা কণ্ট্ৰিবিউচন কৰিছে জমা কৰিছে সেইখিনি টকা আৰু লগতে বেংক ইণ্টাৰেষ্ট সহ আপোনাৰ টকাখিনি ঘূৰাই দিয়া হ'ব তাৰপিছত ইয়াতে দুই নম্বৰত কোৱা হৈছে যে আপুনি যদি দহ বছৰৰ পিছত মই আগতে কৈছিলোঁ দহ বছৰৰ আগত এইটো মই আপোনালোকক কৈ আছোঁ যে দহ বছৰৰ পিছত যদি আপুনি স্কীমটো কেনচেল কৰিব বিচাৰে বা ওলাই আহিব বিচাৰে সেই সময়ত আপুনি টকাখিনি কেনেকৈ ঘূৰাই পাব ইয়াতে আপুনি পাব যিখিনি টকা আপুনি কণ্ট্ৰিবিউচন কৰিছিল লগতে আপুনি যিখিনি টকা জমা থৈছিল সেইখিনিৰ কি ইণ্টাৰেষ্ট হৈছে আৰু লগতে আপোনাৰ যিখিনি বেংক ইণ্টাৰেষ্ট হ'ব এইখিনি গোটেইখিনি প্লাছ কৰি আপোনাৰ যিখিনি টকা হয় এইখিনি টকা আপুনি ঘূৰাই পাব ঠিক আছে আনি লওক ইয়াতে যিখিনি লিষ্ট দিয়া আছে ইয়াতে আপুনি লিষ্টত চাব পাৰে আপোনাৰ যদি এছ ৱাইজ ইয়াতে আপোনাক কণ্ট্ৰিবিউশ্যন কৰিব লাগিব অৰ্থাৎ বয়স অনুযায়ী আপোনাক জমা কৰিব লাগিব টকাটো একেবাৰে শেষত ট'টেল টকা যিখিনি জমা হ'ব সেইখিনি টকা ছেম হ'ব ইয়াতে চাব আপোনাৰ যদি এইটিন ইয়াৰ্ছ হয় সেই সময়ত আপোনাক ফিফটি ফাইভ আপোনাক কণ্ট্ৰিবিউচন কৰিব লাগিব অৰ্থাৎ জমা থাকিব জমা থ'ব লাগিব কিন্তু ইয়াতে চৰকাৰৰ পৰা ফিফটি ফাইভ ৰুপিজ ইয়াতে জমা থ'ব ট'টেল আপোনাৰ হৈ আছে এশ দহ টকা ঠিক একেদৰে আপোনাৰ যদি টুৱেণ্টি ফাইভ ইয়াৰ্ছ হয় আপোনাক জমা থ'ব লাগিব এইট্টি ৰুপিজ আৰু চৰকাৰৰ ফালৰ পৰা জমা হ'ব এইট্টি ৰুপিচ আপোনাৰ ট'টেল হৈ যাব ওৱান ছিক্সটি ঠিক আছে ঠিক একেদৰে আপোনাৰ যদি ফৰ্টি ইয়াৰ্ছ হয় আপোনাক জমা থাকিব লাগিব জমা থ'ব লাগিব টু হাণ্ড্ৰেড আৰু চৰকাৰৰ ফালৰ পৰা হৈ আছে কিমান টু হাণ্ড্ৰেড ট'টেল হৈ যাব ফ'ৰ হাণ্ড্ৰেড একেবাৰে শেষত টকাটো ইয়াতে ইকুৱেল হৈ যাব আপুনি ওঠৰ বছৰৰ পৰা ষ্টাৰ্ট কৰক বা ফৰ্টি বছ ফৰ্টি ইয়াৰ্ছৰ পৰা ষ্টাৰ্ট কৰক টকাটো লাষ্টত একে সমান জমা হ'ব তো নিশ্চয় আপোনালোকে বুজি পালে তিনি হাজাৰ টকা পাবলৈ কি কি কৰিব লাগিব কি কি প্ৰচেছ থাকিব প্ৰথমতে আপোনাক প্ৰধানমন্ত্ৰী শ্ৰমীয়গী মানধন যোজনাত এপ্লাই কৰিব লাগিব এপ্লাই কৰাৰ পিছত তাৰপিছত প্ৰতিমাহে আপোনাৰ একাউণ্টৰ পৰা এছ ৱাইজ অৰ্থাৎ বয়স অনুযায়ী আপোনাৰ টকাখিনি জমা হ'ব ফাণ্ডত গৈ জমা হ'ব তাৰপিছত আপোনাৰ যদি ছিক্সটি ইয়াৰ্ছ হ'ব সেই সময়ৰ পৰা হয়হে আপুনি তিনি হাজাৰ টকাকৈ পেঞ্চন পাব এতিয়া আপুনি যদি ভাবে এপ্লাই কৰিব পাৰে এইটো স্কীমত আৰু যদি আপুনি বিচাৰে যে এপ্লাই নকৰোঁ আপুনি বেলেগ স্কীমত এনেকুৱা ধৰণৰ স্কীম আৰু বেলেগো আছে সেইবিলাক স্কীমতো আপুনি এপ্লাই কৰিব পাৰে ইয়াতে আপোনাৰ শ্ৰমিক কাৰ্ড থাকক বা নাথাকক আপুনি এপ্লাই কৰিব পাৰিব আপুনি নাভাবিব যে মোৰ শ্ৰমিক কাৰ্ড নাই মই এপ্লাই কৰিব নোৱাৰিম এইটো কথা একেবাৰে মিছা এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ পাবলৈ আমাৰ চেনেলক ছাবস্ক্ৰাইব কৰি ল'ব পাৰে জয় অসম ধন্যবাদ